হেল্ল' ফ্ৰেণ্ডছ, সকলোৱে ভালে আছে নহয়? মই আজি চাহৰ লগত খোৱা নিমকি তাকে বনাবলৈ লৈছোঁ, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ। বনাম মই আজি নিমকি, আৰু সৰু নিমকিটো বনাম, কেইখনমান ডাঙৰ নিমকিও বনাম। এয়া মই বস্তু লৈছোঁ, ময়দা লৈছোঁ মই একাপ, তাতে মই ঘি লৈছোঁ, কালাজিয়া অলপ লৈছোঁ দিব লাগিব, চেনিও অকণমান দিব লাগিব। নিমকিত নিমখ লাগে, গতিকে নিমখ মই এক চামুচ লৈছোঁ, প্ৰয়োজন অনুসাৰে দিব লাগিব। এইকেইটা বস্তুৱে প্ৰয়োজন। ভাজোঁতে মই ৰিফাইন তেল ব্যৱহাৰ কৰিম। নিমকি বনাবলৈ মই এয়া ময়দা লৈছোঁ, মই আটা লোৱা নাই, এয়া ময়দা মই লৈছোঁ। এতিয়া ময়দাখিনি মই সানিব লাগিব। তাৰপাছত মই লৈছোঁ অলপ কালাজিয়া দিছোঁ, কালাজিয়া দিলে ভাল হয়, অলপ খাবলৈ সোৱাদো লাগে। কালা দিয়া লৈছোঁ, তাৰপিছত অকণমান নিমখ পেলাই দিব লাগিব। এয়া চেনি লৈছোঁ। এতিয়া মই ভালদৰে, তাতে মই ল'ব লাগিব অকণমান তেলো, তেল মানে মই ঘি লৈছোঁ, ঘি দুচামুচতকৈ অকণমান বেছি লৈছোঁ, এয়া ঘি লৈছোঁ। এতিয়া মই এইখিনি ভালদৰে হাতেৰে মঠি ল'ব লাগিব, ভালকৈ মিলাই ল'ব লাগিব। এইদৰে আপোনালোকে ভালকৈ মিলাই ল'ব, যেতিয়ালৈকে আপোনাৰ আটাখিনি এইদৰে লাডু নহয় তেতিয়ালৈকে আপোনালোকে মঠি থাকিব। এতিয়া মোৰ হৈ গ'ল। এতিয়া মই পানী দি লাহে লাহে মঠিব লাগিব, লাডু কৰিব লাগিব। পানী একেবাৰতে দি নিদিব, বেছি হ'ব পাৰে, টান হ'ব পাৰে, গতিকে মিলাবলৈ অকণমান পানী কম কমকৈ দি মিলাব লাগে, যাতে বস্তুটো টানো নহয় আৰু ঢিলাও নহয়, তেনেকুৱাকৈ ৰাখিব লাগিব। দৰ্শকসকল, মোৰ এয়া মঠি শেষ হৈছে আৰু মই লাডু কৰি ল'লোঁ। নিমকি সকলোৱে খায়, নিমকি খাই ভালে লাগে চাহৰ লগত, নিমখীয়া বস্তু, বিশেষকৈ চুগাৰ থকা মানুহে চাহৰ লগত নিমকি এটা খালেও হয়। এয়া হৈ গ'ল মোৰ। মই এতিয়া অলপ দেৰি 10 মিনিটমান ঢাকি ৰাখিব লাগিব। মোৰ এয়া লাডুটো 10 মিনিট হৈ গ'ল। মই এতিয়া বেলিবলৈ আৰম্ভ কৰিম। যিমান মঠিব পাৰে সিমান ভাল, উঠিলে মানে বস্তুটো কোমল হয়, নিমকি অলপ মুচমুচীয়াও হয়, বেলিবলৈও ভাল লাগে। মই এয়া লাডু কৰি 3 ভাগ কৰি লওঁ। আপুনি যিটো ব্যৱহাৰ নকৰে, এতিয়া প্ৰথম সেইটো আপুনি ঢাকোন দি থৈ দিব, এতিয়া যিটো কৰিম সেইটোহে এইদৰে আপোনালোকে বেলি ল'ব। প্ৰথমে এইদৰে মেলি ল'ব অলপ লাডুটো, মেলি লৈ বেলনাই বেলিবলৈ সহজ হয়। এয়া মই বেলিছোঁ, যিমান পাতলাকৈ বেলিব পাৰে সিমান ভাল, পাতলাকৈ বেলিব লাগে নিমকি কাৰণে। দৰ্শকসকল, এয়া মই বেলি ল'লোঁ। মোৰ লাডুটো অকণমান ডাঙৰ হৈছিলে, গতিকে ৰুটিখনো অকণমান ডাঙৰ চাইজৰ হ'ল। মই এতিয়া নিমকি কাৰণে কাটি ল'ব লাগিব। এয়া মই কেৰাহীত তেল দি দিছোঁ, তেল অলপ সৰহকৈ দিব লাগিব কাৰণ ওপৰতে ওপঙাই ভাজিব লাগিব। এয়া মই নিমকিখিনি কাটি লৈছোঁ, তেলখিনি বেছি গৰম হ'বলৈ দিব নালাগিব। এয়া মই কাটি লোৱা নিমকিখিনি তেলত মই দি দিছোঁ। এইদৰে আপোনালোকে লৰাই দিব, লুটিয়াই দিব, যেতিয়া নেকি ৰঙচুৱা হ'ব তেতিয়াই তুলি থ'ব লাগিব। এয়া মোৰ নিমকি হৈ গ'ল, এইদৰে ৰঙচুৱা হ'ব লাগিব। দৰ্শকসকল, এয়া মই ডাঙৰ নিমকি 3টামান বনাওঁ, আপোনালোকে চাব কেনেকৈ বনাওঁ। এই বনাবলৈ লৈছোঁ, এয়া মই বেলিছোঁ। প্ৰথমে এইদৰে বেলি ল'ব লাগিব। এইদৰে বেলি লোৱাৰ পাছত আপোনালোকে ইয়াত অকণমান ঘি সানি ল'ব, ঘি নতুবা তেল, ৰিফাইন তেল হ'লেও হয়, এয়া সানি ল'ব। এয়া মই সানি ল'লোঁ। সনাৰ পাছত আপোনালোকে এইদৰে ৰোল কৰি দিব, ৰোল কৰি অকণমান দীঘল কৰি দিব। দিয়া আপুনি যে এটা বনায় তাৰ সেইটো হিচাপত আপুনি কাটি ল'ব। এইকেইটা পাছত এইদৰে, তাৰপিছত এইদৰে কৰি এইদৰে আকৌ বেলিব লাগিব। এয়া দেখিছে নহয়, এইদৰে এইদৰে এতিয়া গোল কৰি আপোনালোকে এইদৰে মিলাব। এইদৰে মিলাৰ পিছত আকৌ তেল অলপ অকণমান ঘঁহিব, তেল ঘঁহাৰ পাছত আকৌ আপুনি এইদৰে অকল
এয়া মই নিমকি কেখন এডি দিছো গেছটো মই বেছিকে দিন হ'ব কমাই লব লাগে কৰমুৰিয়া নিমকি বনোৱা হৈ গ'ল এটো হৰু নিমকি হয় এটো ডাঙৰ নিমকি যদি আপোনালোকে মোৰ ভিডিওটো ভাল পালে চাই এটা লাইক আৰু শেয়ার কৰিব সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব গতিকে আজিলৈ সামৰো আৰু